কি হয়েছে রে বুর? আৰু আহি আছে দুটামান বুঢ়া বুঢ়ী এইটো গাড়ীত আৰু ইয়ং ল'ৰা ছোৱালীবোৰ ইয়াতে খালি দাদাহে আমি ইয়ং মানুহবোৰ এটা গাড়ীত আৰু বুঢ়া বুঢ়ীবোৰ এটা গাড়ীত একদম মিছা কথা কৈ আছে বাবুদাই কৈছিলে যে ৰাতিপুৱা কেইটাত উঠিছে আপুনি আমি যাওঁ ব্ৰেকফাষ্ট কৰিলো কিমান ডাঙৰ এৰিয়া, ৱাও, নাইচ। আৰু আছে এইফালে, এইফালে তলত আৰু ডাউনত আছে বহুতখিনি জেগা, দেখাম পিছতকৈ। তাৰপিছত পাৰ্কিঙৰো বহুত জেগা আছে ইয়াতে, দেন এইফালেও বহুত জেগা আছে, পুৰা অ'পেন স্পেচ, একদম মজা। আৰু সেইফালেও বহুত জেগা আছে, সেইফালে আগতো বহুত জেগা আছে, বহুত ডাঙৰ স্পেচ, মানে মানুহ বহুত আছে ইয়াতে। কিন্তু তথাপিও মানে পিকনিক খাবলৈ ভালকৈ নিজৰ পাৰ্চনেল স্পেচ লৈ পেলাই খাবলৈ ভাল আৰু, মজা।
এইটো আমাৰ স্পট আহি গ'ল আমাৰ ফাৰ্ষ্ট পিকনিক টাইৰ এনি গ'ল আহিব ৰ এনি কৈ ধৰিলে আহি আছে দেখিলে এইটো স্পট মই চালো চলো আপনি কি কব মানুহক বৰ ধুনীয়া জেগা হয় ৰেকমেণ্ড কৰিছোঁ আপোনালোকক এটা আহি যাব অঁ চ' আপুনি কিমান ৰিভিউ দিব টেন আউট অফ টেন টেন ফুল ফুল আৰু জেগাটো মই চাইছোঁ গাত এইখিনি বেছি ওখ হোৱাৰ ডিছএডভান্টেজ বেচাৰ ট্ৰাই কৰি আছে কিবা কৰি কি লাভটো হ'ল লাগিয়ে গৈছে দেখোন তোৰ লাগিয়ে যাব পৰিয়ে যাবি তই অঁ ৰে আহি যাব পিকনিক খাব আহি এটা ল'ৰা ৰাস্তাত পৰি থাকিলে আচ্ছা থাম্বনেইল কিবা এনেকে এনে টেনচন হৈ থকা থাম্বনেইল দোকান খুলিছো কিমান গে পাৰ পিছ বিছ পঁচিছ মোৰ কাৰণে ফ্ৰী সেইটো আছে ঐ লৈ এইটো অঁ নহ'ব দে ইমান শ্ল' হ'লে নহ'ব জলদি এইটো আমাৰটো লৈ না ঐ দাদা লৈ লগৰ লৈ মুণ্ডি ভাঙি দিম ছোৱালী হা ই ল'ৰা ভাল পাই যে বাবু আপুনি ঐ দাদা তাতে পানী বটল আছে আমাৰ গাড়ীত ছোৱালী কিয় ল'ৰা ভাল পাম মই ইয়ে ৰাম অলপ ফুটেজ খাব তেতিয়া কাম কৰিব অঁ এনেই বহি আছে অলপ কাম কৰি আছে একো পাৰা নাই এই ভালকে দে কি কৰি আছো এইটো পৰিব নেকি আপোনাৰ চাক মই জুই লগাই দিলো কষ্ট কৰি কৰি এই বঙত হৈছে গন্ধা বৌ পেট্ৰল দিব লাগে জুই থাৰ কাৰণে মেইন বস্তুটো ৰেডি হৈ আছে মানে এতিয়ালৈকে ব্লগাৰে কষ্ট কৰি আছে নামত পৰি যা কণ্টেণ্ট বনি যাব চিৰিয়াছলি বহুত চিৰিয়াছলি পৰি আছো ভিডিঅ'ত কোৱা আকৌ ভিডিঅ' কওঁ
আছে যা না যা না Oh, local manu logot ki hoyse rare bur enjoy local manu logot bore bore bore